Hello friends, welcome to my channel Education Point. তো আজি আমি এটা বস্তু তাৰমানে এটা প্ৰডাক্ট আনবক্সিং কৰিম। অৰ্থাৎ Amazonত এটা প্ৰডাক্ট অৰ্ডাৰ কৰিছিলো, এইটো বস্তু আজি আহি পাইছে। আনবক্সিং কৰি চাও ভিতৰত কেনেকুৱা। বলক আনবক্সিং কৰক। এইটাই হৈছে এইটো প্ৰডাক্ট যেটা আমি আনবক্সিং কৰিম। প্ৰডাক্টৰ Amazonৰ পৰা আহিছে। এখন কেচিৰে কাটো ভিতৰত চাও কেনেকুৱা অৱস্থা। পেকেজিংটো ভালে আছে। পেকেজিংটো tight. Oh my god. Hi. এইটাই হইছে Amazonৰ পৰা অৰ্ডাৰ কৰিছিলো। Amazonৰ এটো বিল ৰিসিপ্ট, বিল এড্ৰেছ। তো টোটাল প্ৰাইস আহিছে তো জিএসটি ধৰি 799। এটো বিল পেপাৰ ভাউচাৰ হয়। তো এটা থাকক আৰু যেটো বস্তু আসল বস্তুটো লৈ যাও। এটাই হৈছে এইটো সেলফি স্টিক আৰু এইটো এটা টেকনিক্যাল সাপোর্টৰ এটা কাৰ্ড দিছে কোম্পানীৰ পৰা। মুভি লাইফ কোম্পানী হয় এটা সেলফি স্টিকটো। সো ভিতৰত কি আছে আনবক্সিং কৰো। ভিতৰৰ পৰা এইটো আহিছে কেনেকৈ ইউজাৰ মেনু, এইটো কেনেকৈ ইউজ কৰিব লাগে এইটো তো ইয়াত আছে কেনেকৈ ফিটিং কৰিব লাগে। মোবাইল কেনেকৈ ব্লুটুথৰ লগত কানেক্ট কৰিব লাগে এইবোৰ দিয়া আছে। এইটো হৈছে ইউজাৰ মেনু। এইটো আৰু কোনে পৰে থাকক এইটো। আৰু ইয়াৰ লগতে এটা ডাবল ব্যাটাৰি দিয়া আছে। তাৰ মানে যেটো ব্যাটাৰি ফিক্স আছে এইটো ইয়াত আৰু এটা ব্যাটাৰি আছে চাওক এইটোত। এইটো হৈছে সেলফি স্টিক যেটো আমি আনবক্সিং কৰিলো। চাওক ইয়াত এটা মজাৰ বিষয় এইটো হৈছে যে ইয়াৰ লগত এটা ট্ৰাইপড আছে। এয়া হৈছে ট্ৰাইপড। তাৰ মানে ইয়াক আমি ক্যামেৰা স্ট্যান্ডৰ নিচিনাও কাম কৰিব পাৰি সেলফি স্টিকটো। আৰু এটা ইন্টারেস্টিং বস্তু আছে যে এইটো হল রিমোট কন্ট্রোলৰ জৰিয়তে ফটো ভিডিও শুটিং কৰিব পাৰি। তো এইটো রিমোট কন্ট্রোলৰ বিষয়ে অলপ আমি পঢ়ি চাও রিমোট কন্ট্রোলটো কি। সো রিমোট কন্ট্রোলটো তাৰ মানে এইটো প্ৰেছ কৰি ৰাখিলে অন হ'ব। যেটো ক্যামেৰাৰ সিম্বল আছে ইয়াত যদি আমি প্ৰেছ কৰি ৰাখো অলপ হয় বাতি জ্বলিছে, এটা অন হৈছে। আৰু এইটো আপোনাৰ এইটো রিমোটে তো মানে অন হতে 2 সেকেন্ড সময় লয়। এইটো ব্লুটুথ কানেকশন হয় আৰু সেলফি কম। আৰু ইয়াৰ লগতে আছে তাৰ মানে 3 মিনিট যদি এটো ইউজ করা নহয় তেনেহলে অটোমেটিক্যালি এটো কি হৈ যাব তাৰ মানে স্লিপিং মোডত চলি যাব। আৰু 6 আৱাৰ যদি এটো ইউজ করা নহয় তেনেহলে এটো অটোমেটিক্যালি সুইচ অফ হৈ যাব। আৰু এটো 10 মিটাৰছ লৈকে ইয়াৰ তাৰ মানে ৰিমোটটো কাম কৰে। এটো মোবাইলৰ লগত কানেক্ট কৰি চাও কেনেকৈ সেলফি স্টিকটো কানেক্ট কৰে। সেলফি কম বুলি লিখা আছে ইয়াত। তাৰ মানে এটো কানেক্ট পেয়াৰিং কৰি আছো, কানেক্ট হৈ গৈছে। এতিয়া তাৰ মানে আমি এতিয়া কোনো বিন্দাস ফটো উঠাম। ডাইৰেক্ট এটা উঠাই চাও। তাৰমানে ৰিমোট চাওক ৰিমোট
মই ইয়াত একো টিপি মৰা নাই চাওক ইয়াত কোনো বটনত টাচ কৰা নাই ইয়াত টাচ কৰিম চাওক ফটো উঠিছে এইটো ফটো উঠিল তো ইয়াক আমি সেলফি ষ্টিকত ফিটিং কৰি চাওঁ সেলফি ষ্টিকত ফিটিং কৰিলোঁ আৰু এতিয়া ৰিমোট টিপিম চাওক ফটো উঠিছে এইটো আৰু মজা ভাল লাগিছে বস্তুটো আৰু ইয়াক ট্ৰাইপডৰ নিচিনা কাম কৰিব পাৰি চাওক ট্ৰাইপডৰ নিচিনা হৈ গৈছে এটা তাৰমানে ইয়াৰ জৰিয়তে ভিডিঅ' বনাব পাৰি ভিডিঅ' শ্বুট কৰিব পাৰি বঢ়িয়া লাগিছে প্ৰডাক্টটো ভাল লাগিছে আপোনালোকে কমেণ্ট কৰি কওক কেনেকুৱা লাগিছে প্ৰডাক্টটো থেংক ইউ